পঞ্চায়ত নির্বাচনলৈ সাজু অসম গণ পৰিষদ। গঠন কৰিছে পঞ্চায়ত উপ নির্বাচনী সমিতি। বাছনি কৰি প্ৰস্তুত কৰিছে যোগ্য প্ৰাৰ্থীৰ তালিকা। 15 ছেপ্টেম্বৰৰ পূৰ্বে পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব বুলি ঘোষণা কৰাৰ লগে লগে তৎপৰ হৈছে আঞ্চলিক দল অসম গণ পৰিষদ। পঞ্চায়ত নিৰ্বাচনৰ বাবে অসম গণ পৰিষদে গঠন কৰিছে 14-জনীয়া উপ নিৰ্বাচনী সমিতি। সভাপতিৰ দায়িত্ব দিয়া হৈছে মন্ত্ৰী ফণী ভূষণ চৌধুৰী। পঞ্চায়ত নিৰ্বাচন সম্পৰ্কত আমি অসম গণ পৰিষদ দলে ইতিমধ্যে আমি এটা উপ সমিতি গঠন কৰি দিছোঁ আৰু ইয়াত আমাৰ ফণীভূষণ চৌধুৰী ডাঙৰীয়া ইয়াৰ সভাপতি। 14-জনীয়া কমিটি এটা গঠন কৰি দিয়া হৈছে। কিছু সমষ্টিত মনোনীত প্ৰাৰ্থীয়ে নিজাববীয়াকৈ আৰম্ভ কৰিছে প্ৰচাৰ অভিযান। প্ৰায়বিলাক জিলাতে আমাৰ প্ৰাৰ্থী বাছনি প্ৰক্ৰিয়া চলি আছে আৰু কিছু সংখ্যক প্ৰাৰ্থী বাছনি প্ৰক্ৰিয়া সমাপ্ত হৈছে আৰু ইতিমধ্যে কিছুমান পঞ্চায়তত আমাৰ তাৰমানে প্ৰজেক্টেড প্ৰাৰ্থীসকলে তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰ অভিযান আৰম্ভ কৰিছে। কেৱল ইমানেই নহয়, প্ৰচাৰৰ বাবে প্ৰতিটো সমষ্টিত দায়িত্ব দিয়া হৈছে দলৰ নেতৃত্ব। মুখ্যমন্ত্ৰীৰ সমষ্টি মাজুলীৰ দায়িত্বত আছে প্ৰদীপ হাজৰিকা। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ সমষ্টিৰ দায়িত্বত ৰেণুপমা ৰাজখোৱা। একেদৰে নগাঁৱৰ দায়িত্বত থাকিব প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত। বিগত নিৰ্বাচনতকৈ দুগুণ ভাল ফলাফলৰ আশাবাদী মন্ত্ৰী ফণী ভূষণ চৌধুৰী। পঞ্চায়ত নিৰ্বাচনত আমি যোৱাবাৰ আমাৰ যিটো ফলাফল আছিল অসম গণ পৰিষদ দলৰ তাতকৈ বহুত ভাল হ'ব, আমি তাৰ দুগুণ ভাল হ'ব বুলি আমি আশা কৰিছোঁ। দুই মিত্ৰ দল অগপ বিজেপি পঞ্চায়ত নিৰ্বাচন পৃথকে পৃথকে খেলাৰ সিদ্ধান্ত লোৱাৰ পিছত বিগ ব্ৰাদাৰ বিজেপিৰ বাবে ফেক্টৰ হ'ব নেকি মিত্ৰ দল অসম গণ পৰিষদ, সেয়া স্পষ্ট হ'ব পঞ্চায়ত নিৰ্বাচনৰ ফলাফলতহে। কেমেৰা পাৰ্চন প্ৰভা সিঙৰ সৈতে অনিপ্ৰতিম বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।